আজি ইংৰাজী বছৰটোৰ পহিলা দিন, নৱবৰ্ষৰ পহিলা দিনটোত লোকে লোকাৰণ্য, কঠিয়াতলী, টেঙাপানী, বনভোজস্থলী। আজি বছৰটোৰ পহিলা দিন। নৱবৰ্ষক আদৰাৰ বাবে যেন সকলোৱে আনন্দ উল্লাসৰ মাজেৰে একেলগে এসাঁজ খাবৰ বাবে ওলাই আহিছে বনভোজস্থলীলৈ। নগাঁও জিলাৰ কঠিয়াতলীৰ সুন্দৰ মনোৰম প্ৰাকৃতিক সৌন্দৰ্যই আৱৰা টেঙাপানী বনভোজস্থলীত দেখা গ'ল বহু লোকৰ সমাগম। পুৱাৰ ভাগৰ পৰাই এই স্থানত অঞ্চলটোৰ লগতে জিলাখনৰ ভিন্ন প্ৰান্তৰ পৰা আগমন হয় বহু লোকৰ। মনোৰম সৌন্দৰ্যই আৱৰা এই স্থানত উপস্থিত সকলোৰ কোনোৱে যদি নাচিছে, আন কোনোৱে গাইছে গান, কোনোৱে যদি ৰান্ধিছে, কোনোৱে আকৌ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰাত ব্যস্ত। সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। সকলোকে আজি এতিয়া 2024 চনত সকলোৰে যেন ভালে যাক তাতে আশা কৰিলোঁ। সকলো ৰাইজৰ আমি এতিয়া টেঙাপানীয়ে পিকনিক খাব আহিছোঁ। আমাৰ ইয়াত বহুত ভাল ভাল জেগা, ইয়াত সকলোৱে আহিব, তাকে আমি অনুৰোধ জনালোঁ। সকলোকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ। এই বছৰটো সকলোৱে ভালে কুশলে যায় যাতে। আমি নিজৰে জেগা কঠিয়াতলী টেঙাপানী, আমি ইয়াত এসাঁজ খাবলৈ আহিছোঁ। সকলোৱে এনজয় কৰক, নতুন বছৰৰ শুভেচ্ছা থাকিলে, নৱবৰ্ষৰ শুভকামনা থাকিলে। আমি ইয়াত পাৰ্টি খাবলৈ আহিছোঁ 31 ডিচেম্বৰ। সকলো কঠিয়াতলী আঞ্চলিক হৈ পাৰ্টি খাবলৈ আহিছোঁ। এয়া বনাই আছোঁ, কাৰ্যসূচী চলি আছে খানা। সকলোৱে নাচি বাগি গাই আত্মহাৰা হৈ পৰিয়ালৰ লগত এসাঁজ খাই উপভোগ কৰে নৱবৰ্ষৰ প্ৰথমটো দিনত। কঠিয়াতলীৰ পৰা শান্তনু কুমাৰ শৰ্মাৰ প্ৰতিবেদন, এনি ভাৰত 24। নিবিৰ কিনো অনবৰত লাগি থাকা? ক'তনো লাগি আছো, ইমান সময় হ'ল বাথৰুমতে সোমাই আছ। তোৰ আজিকালি কি হৈছে বাবা? কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-3। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ, কামৰূপ মহানগৰ, অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।